নমস্কাৰ সকলোকে চাকন নজৰা আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ অন্য এটা ভিডিঅ' আজি মই আছোঁ বৰ্তমান আপোনালোকৰ টাটা মটৰছ ভাগ্যশ্ৰী আপোনালোকৰ টাটা মটৰ্ছত আছোঁ আপোনাৰ যি নলবাৰী আছে নলবাৰীৰ গণেশ গণেশ মন্দিৰৰ চকত আজি আছোঁ এইটো চিৰিজ মোৰ আৰম্ভ হ'ব সম্পূৰ্ণ আপোনালোকৰ টাটাৰ গাড়ী যিহেতু আপোনালোকে আগৰ পৰা চাই আহিছে প্ৰথম চিৰিজ এটা গ'ল আপোনালোকৰ চুজুকিৰ গাড়ী তাৰপিছত নেক্সাৰ গ'ল তাৰপিছত আপোনাৰ হণ্ডাইৰ মানে গ'ল এতিয়া আহিব টাটা টাটাৰ মই কিমানখিনি কি পাৰোঁ আপোনালোকক সম্পূৰ্ণ ৱৰ্কৰাউণ্ডটো প্ৰচেছখিনি সম্পূৰ্ণ কি ফিচাৰ্ছ আছে কি আছে গোটেইখিনি মই আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ মই বৰ্তমান আছোঁ আপোনালোকৰ টাটাৰ ষ্টক ষ্টক ইয়াৰ্ডত আছোঁ গতিকে আজিৰ এই ভিডিঅ'টোত মই আৰম্ভ কৰিব লৈছোঁ তাত এখন যদি ক'ব লাগি যায় ক্ৰছ অভাৰ গাড়ী মানে সেইখন প্ৰায় এ চি ইউ বিতো নপৰে আৰু হেচবেকতো নপৰে আপোনালোকৰ ক্ৰছ অভাৰ গাড়ী গতিকে তাত যদি চাবলৈ যাওঁ ক্ৰছ অভাৰত আহে আপোনালোকৰ ত্যাগ এনাৰ্জি অৰ্থাৎ নৰ্মেল ত্যাগখন নহয় ত্যাগ আপোনালোকৰ এনাৰ্জি তাত যদি চাবলৈ যাওঁ এইটো আপোনালোকৰ একদম টপ এন মডেল হয় ইয়াত আপোনালোকৰ যদি কি কথা ক'বলৈ যাওঁ এনেকুৱা ধৰণৰ আপোনালোকৰ কি আহে একদম কাটাৰ কম দামী গাড়ীৰ পৰা বেছি দামী গাড়ী লৈ এনেকুৱা ধৰণৰ কি আহে আপোনালোকৰ লক তাৰপিছত আনলক আৰু তাৰপিছত আপোনালোকৰ এইটো যদি টিভি থাকে আপোনালোকৰ চাব পাৰে ফলমি হেডলেম্প আৰু এইটোত আপোনালোকৰ বুট অ'পেন হয় ইয়াত দুপাৰ আপোনালোকৰ যি আছে আপোনালোকৰ চেণ্টাৰ লগিঙৰ সৈতে কি আহে আৰু ইয়াৰ আপোনালোকৰ যদি কেতিয়াবা কি বেটাৰী কাম নকৰে তাৰ কাৰণে এনেকুৱা ধৰণৰ কি আহে আমি যদি এতিয়া ইয়াৰ স্পেচিফিকেশ্যন অৰ্থাৎ ইয়াৰ লেন্থ যদি চাব যাব লাগে লেন্থ আছে ইয়াৰ আপোনাৰ থ্ৰী এইট জিৰ' টু এম এম অৰ্থাৎ ফ'ৰ মিলিমিটাৰৰ ইয়াৰ ভিতৰত আপোনালোকৰ লেন্থ আছে যদি উইথটো চাবলৈ যাওঁ উইথ আছে ষোল্লশ সত্তৰ এম এম ইয়াৰ হুইল বেচ আছে আপোনালোকৰ চৌব্বিছশ এম এম আৰু হাইট আছে আপোনালোকৰ পোন্ধৰশ সাতত্ৰিছ এম এম আৰু যদি আমি ইয়াৰ গ্ৰাউণ্ড ক্লিয়াৰেন্স চাবলৈ যাওঁ এশ একাশী এম এম আপোনালোকৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ আছে আপোনালোকৰ বুথস্পেচৰ কথা আমি পাছত আহিম দুইশ আপোনালোকৰ প্ৰায় বিয়াল্লিছ লিটাৰৰ আপোনালোকৰ বুথ বুথস্পেচ আছে আৰু যদি ফিউল টেংক কেপাচিটিৰ কথা ক'বলৈ যাওঁ ইয়াত আপোনালোকৰ পেট্ৰল ফিউল থাৰ্টি ফাইভ লিটাৰ আপোনালোকৰ ফিউল টেংক কেপাচিটি আহে গতিকে এইখিনি হ'ল ট'টেল স্পেচিফিকেশ্যন এতিয়া যদি আমি ইয়াৰ গোটেই সেইটো চাবলৈ যাওঁ আপোনালোকৰ প্ৰথম মাজত আহে আপোনালোকৰ ক্ৰম এলিমেণ্টৰ টাটাৰ লগা এনেকুৱা ধৰণৰ আপোনালোকৰ ক্ৰম এলিমেণ্ট আহে ট্ৰাই ইয়েৰ আছে বা আপোনালোকৰ গ্ৰীল আহে তলত যদি চাবলৈ যাওঁ ইয়াত ৰেডিয়েটৰ গ্ৰীল ইয়াত আপোনালোকৰ স্কিপ লেট আহে আৰু যদি ইফালে চাবলৈ যাওঁ ইয়াত আপোনালোকৰ টুইং হুক আহে সম্পূৰ্ণ আপোনালোকৰ ৰিফ্লেক্টৰ বেষ্ট হেল'জেন বেষ্ট হেডলেম্প আপোনালোকৰ ছেট আপ আহে ইয়াত আপোনালোকৰ টান ইণ্ডিকেটৰ যি আহে টান ইণ্ডিকেটৰ আপোনালোকৰ সেইয়ত আহে মানে হেলোজেনত আহে আৰু যদি চব তলত যাওঁ ফগ লেম্প আপোনালোকৰ হেল'জেন কৰ্ণাৰিং ফাংচনত আপোনালোকৰ আহে পূৰা আপোনাৰ ইয়াৰ পৰা একদম ইণ্টিগ্ৰেট আপোনালোকৰ একদম ইয়ালৈ আপোনাৰ যি মানে ক্ৰম এলিমেণ্ট আছে ক্ৰম ইলিমেণ্টখিনি দিয়া আছে আৰু এনেকুৱা ধৰণৰ আপোনালোকৰ দি আছে যিহেতু ক্ৰছ অভাৰ গতিকে চাওক মোৰ প্ৰায় কঁকালৰ বৰাবৰ মানে কি হৈ আছে এতিয়া যদি সেই আহোঁ আপোনালোকৰ ছাইড প্ৰফাইললৈ আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াত আপোনালোকৰ নৰ্মেল ৱাইপাৰ আছে দুটা ৱাছাৰ দিয়া আছে এতিয়া যদি চাইড প্ৰফাইললৈ আহোঁ আপোনালোকৰ ফেণ্ডাৰ কোনো ধৰণৰ আপোনালোকৰ হেৰি নাপায় মানে তাৰ ইণ্ডিকেটৰ নাপায় একদম পূৰা আপোনালোকৰ ছাইড বডি ক্লাইডিং দিয়া আছে পিছপিনলৈ ই আপোনালোকৰ ক্ৰছ অভাৰ আপোনালোকৰ এটা ক্ৰছ অভাৰৰ লুক ই আপোনালোকক দিছে আৰু যদি চাবলৈ যাওঁ এইফালে আপোনালোকৰ এইটো হ'ল ষ্টীল ৰিম আৰু ইয়াত হুইল কেপ দিয়া আছে এনেকুৱা ধৰণৰ যাতে মানে এল' হুইলৰ নিচিনা আপোনালোকৰ আহে ডুৱেল টনত আপোনালোকৰ চিলভাৰ চাৰ্ট এণ্ড ফিনিছ আৰু ব্লেক মেট ব্লেক ফিনিছত আপোনালোকৰ দিয়া আছে মাজত টাটাৰ ল'গো এনেকুৱা ধৰণৰ চাৰিটা নাট আগ পিনে ডিচব্ৰেক পিছপিনে আপোনালোকৰ ড্ৰাম ব্ৰেক আহে আৰু যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ পিয়ান' ব্লেক ফিনিছত আপোনালোকৰ ৱাৰ ভি এম ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনাৰ টান ইণ্ডিকেটৰ এনেকুৱাকৈ দিয়া আছে এইফালে যদি চাবলৈ যাওঁ আপোনালোকৰ পিয়ান' ব্লেক ফিনিছত এইটো দিয়া আছে আৰু ইয়াত আপোনালোকৰ ব্লেক ডাউট আপোনালোকৰ দৰহ হেণ্ডেল দিয়া আছে ৰিকুৱেষ্ট চেঞ্চৰ ইয়াত দিয়া আছে ইয়াতো যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ কি ভাড়া ইনচাৰ্ট কৰি সেই কৰিব পাৰে আৰু আপোনালোকৰ অট' ফ'ল্ডেবুল আৰু ইলেক্ট্ৰনিক এডজাষ্টেবল আপোনালোকৰ ৱাৰ ভি এম দিয়া আছে এনেকুৱা ধৰণৰ চিষ্টেম আৰু ইয়াত যদি চাবলৈ যাওঁ ইয়াতো এই চিষ্টেম আৰু যদি ওপৰত চাবলৈ যাওঁ ইয়াত আপোনালোকৰ এণ্টিনা এণ্টিনা দিয়া আছে নৰ্মেল এণ্টিনা দিয়া আছে আৰু ইয়াত আপোনালোকৰ ৰুফ ৰেল দিয়া আছে এতিয়া আহোঁ আমি বেক প্ৰফাইললৈ যদি বেক প্ৰফাইললৈ আহিব লাগে টি আগুৱাৰ্জীৰ বেক প্ৰফাইলটো এনেকুৱা ইয়াত যদি চাবলৈ যাওঁ ইয়াত সম্পূৰ্ণ ইয়াত এনেকুৱা ধৰণৰ দিছে ইয়াত আপোনালোকৰ স্পইলাৰ আছে ইয়াত হাইমন ষ্টপ লেম্প দিয়া আছে ইয়াত এনেকুৱা ধৰণৰ মানে এয়াৰ ইণ্ডেক্টৰ কাৰণে এই চিষ্টেমটো দিয়া আছে ইয়াত আপোনালোকৰ ডিফগাৰ ৱাইপাৰ যদি চাবলৈ যাওঁ ইয়াত ৱাচাৰ নাই ডিফগাৰ ৱাইপাৰ আছে মাজত পাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ টাটাৰ লগ' টিয়াগু এন আৰ ব্ৰেণ্ডিং ইয়াৰ আপোনালোকৰ কেমেৰা দিয়া আছে ইয়াৰ আপোনালোকৰ ৰিকুৱেষ্ট চেঞ্চাৰ দিয়া আছে আৰু ইয়াত এন আৰ জিৰ আপোনালোকৰ বেজিং সম্পূৰ্ণ ব্লেক টাউত আপোনালোকৰ এনেকুৱা ছিষ্টেম দিয়া আছে আৰু যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ কেমেৰা আমি যদি পাৰ্কিং চেঞ্চাৰৰ কথা ক'ব যাব লাগে এটা দুটা আপোনালোকৰ পাৰ্কিং চেঞ্চাৰ দিয়া আছে তলত চিলভাৰ স্কিপ লেট আৰু এনেকুৱা ধৰণৰ হেৰি দিয়া আছে আৰু থাৰ্টি ফাইভ লিটাৰ আপোনালোকৰ ফিউল টেংক কেপাচিটি ইয়াত দিয়া আছে গতিকে গোটেই আপোনালোকৰ ছিষ্টেমটো এনেকুৱা ধৰণৰ হয় এতিয়া আমি পিছপিনলৈ যদি আহোঁ ইয়াত আপোনালোকৰ তেল গেট ৰিলিজ আপোনালোকৰ ইলেক্ট্ৰনিক তেল গেট ৰিলিজ আছে এই চিষ্টেম আপোনাৰ ইয়াত মানে সেই আছে আৰু যদি ইফালে চাবলৈ যাওঁ ইয়াত আপোনাৰ পাৰ্চেলট্ৰে দিয়া আছে দুইশ বিয়াল্লিছ লিটাৰত আপোনালোকৰ বুথস্পেচ ডিপ বুথস্পেচ দিয়া আছে আৰু আমি টায়াৰ প্ৰফাইলৰ কথা কোৱা নহ'ল যদি টায়াৰ প্ৰফাইলৰ কথা চাবলৈ যাওঁ আপোনালোকৰ ব্ৰিষ্টনৰ টায়াৰ দিয়া আছে ইয়াৰ আপোনালোকৰ ওৱান ছেভেণ্টি ফাইভ ছিক্সটি আৰ চিক্সটিন আৰ ফিফটিন ফিফটিন ইঞ্চৰ আপোনালোকৰ সেই দিয়া আছে অলপ বিবচন খুৰি ফিফটিন ইঞ্চত দিয়া আছে আৰু যদি ইফালে আমি চাবলৈ যাওঁ স্পেয়াৰ টায়াৰ স্পেয়াৰ টায়াৰ আপোনালোকৰ ষ্টীল ৰিমে পাব যিহেতু সেইটো ষ্টিল ৰিম হুইল কেপটোৱে আপোনালোকৰ ইয়াত টায়াৰ প্ৰফাইল আপোনালোকৰ থাৰ্টিন ইঞ্চ আপোনালোকৰ টায়াৰ মানে থাৰ্টিন ইঞ্চৰ আপোনালোকৰ ষ্টিল ৰিম ইয়াত পোৱা যাব এনেকুৱা ধৰণৰ আপোনালোকৰ ফিট এণ্ড ফিনিছ আগতকৈ বহুতখিনি ইম্প্ৰুভ হৈছে টাটাৰ ফিট এণ্ড ফিনিছ গতিকে এনেকুৱা ছিষ্টেম এতিয়া যদি আমি ইয়াৰ ইণ্টেৰিয়ৰত প্ৰৱেশ কৰিব লাগে অঁ আপোনাৰ তাতে নিচিনা ইয়াৰ আপোনালোকৰ এই চাওক ইলেক্ট্ৰনিক ফল্ডেবুল আপোনালোকৰ ৱাৰ ভি এম দিয়া আছে এনেকুৱা ধৰণৰ আপোনালোকৰ আৰু ইয়াত আপোনালোকৰ ৰিকুৱেচেঞ্চৰ দিয়া আছে আৰু যদি ইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ সম্পূৰ্ণ এনেকুৱা ধৰণৰ ইয়াত আপোনালোকৰ ইলেকট্ৰনিক ফল্ডেবল অটো এডজাষ্টেবুল সেইখিনি দিয়া আছে অ'টো ডাউন আপোনালোকৰ ড্ৰাইভাৰ ছাইড আপোনালোকৰ পাৱাৰ উইণ্ড' আৰু ইয়াত আপোনালোকৰ নৰ্মেল পাৱাৰ উইণ্ডো লক আন লকৰ সেইখিনি দিয়া আছে ইয়াত আপোনালোকৰ সম্পূৰ্ণ ব্লেক আউট কৰি দিয়া আছে ইয়াত আপোনালোকৰ ফ'ৰ স্পীকাৰ ফ'ৰ প্লাছ টু চেট আপ আপোনালোকৰ পাব হৰ্মন আপোনালোকৰ পাৱাৰ আৰু যদি এইফালে চাবলৈ যাওঁ ইয়াত আপোনালোকৰ বটল হোল্ডাৰ দিয়া আছে ইয়াত সৰু আপোনালোকৰ মেগজিন ৰাখিব পাৰিব আৰু এইফালে যদি চাবলৈ যাওঁ এইফালে আপোনালোকৰ হাইট এডজাষ্টেবল ড্ৰাইভাৰ চিট দিয়া আছে এতিয়া মেইন কথা হ'ল ইয়াত যদি চাবলৈ যাওঁ আপোনালোকৰ পিয়ানো ব্লেক ফিনিছত দিয়া আছে আৰু ইয়াত আপোনালোকৰ চিলভাৰ চাৰেণ্ট হেণ্ড ফিনিছত গোটেই মামলাটো দিয়া আছে ইয়াত অলপ ষ্ট'ৰেজ স্পেচ দিয়া আছে আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াত আপোনালোকৰ তেল গেট ৰিলিজৰ কাৰণে সেইখিনি দিয়া আছে আৰু ইয়াত আপোনালোকৰ ফিউলি ৰ'পেনৰ এইখিনি দিয়া আছে এতিয়া যদি চাবলৈ যাওঁ ইয়াত আপোনাৰ চাবি থোৱা হ'ল অঁ চাওক ইয়াত আপোনালোকৰ ইঞ্জিন ষ্টাৰ্ছ ষ্টাৰপ বটন দিয়া আছে সম্পূৰ্ণ আপোনালোকৰ ডিজিটেল আপোনালোকৰ যি ইনষ্ট্ৰুমেণ্ট ক্লাছটাৰ আপোনালোকৰ ডিজিটেল দিয়া আছে আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ স্পীড ইয়াত স্পীড ইয়াৰ আৰ পি এম মিটাৰ ইয়াত আপোনালোকৰ স্পীড মিটাৰ সম্পূৰ্ণ আপোনালোকৰ সৰু টি একটি আপোনালোকৰ ডিছপ্লে দিয়া আছে সম্পূৰ্ণ সেইখিনি আপোনাৰ ইয়াত আহিব আৰু ইয়াৰ আপোনালোকৰ ফিউল লেভেল ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ হিট ইঞ্জিন হিট গোটেইখিনি মানে মামলাতো দিয়া আছে আৰু যদি ইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ সম্পূৰ্ণ চিলভাৰ চাৰ্টিন ফিনিছ লগত পিয়ান' ব্লেক ফিনিছত এইখিনি দিয়া আছে ইয়াত এ চি ভেণ্ট ইয়াৰ আপোনালোকৰ হেজাৰ লেম্পৰ বটন ইয়াৰ আপোনালোকৰ ছেভেন ইঞ্চ ছেভেন ইঞ্চ আপোনালোকৰ হৰমন ছিষ্টেম দিয়া আছে ইয়াত এণ্ড্ৰইডতো এপল কাৰ প্লে এইখিনি আপোনালোকৰ ইয়াত চলে ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ হেডলেম্পৰ কণ্ট্ৰল ৰেয়াৰ আপোনালোকৰ ডিফগাৰৰ ফ্ৰণ্ট ডিফ'গাৰৰ ইয়াত লক আৰু ইয়াত আপোনালোকৰ টেইল গেট ৰিলিজ ইয়াত যদি চাবলৈ যাওঁ মেনুৱেল এ চি আৰু তলত তলত ইয়াত আপোনাৰ মানে টুৱেলভ বল্ট পাৱাৰ চকেট ইয়াতো এইখিনি দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ আপোনালোকৰ ফাইভ স্পীড আপোনালোকৰ মেনুৱেল ট্ৰাঞ্চমিশ্যন দিয়া আছে আৰু যদি ইয়াত চাবলৈ যাওঁ হেণ্ডব্ৰেক আৰু ইয়াত আপোনাৰ কুল গ্লাভ বক্স কুল গ্লাভ বক্স দিয়া আছে আৰু এইফালে যদি চাব যে ভেনিটি মিৰৰ এইফালে আপোনালোকৰ মাইক যিহেতু ইয়াত আপোনালোকৰ ষ্টিয়াৰিং মণ্টাৰ অডিঅ' কণ্ট্ৰল অৰ্থাৎ ভইচ কমাণ্ডৰ ফিচাৰ্ছ আছে ইয়াত আপোনালোকৰ টিকেট হোল্ডাৰ আৰু ইয়াৰ আপোনালোকৰ মেনুৱেল ডে নাইট আইয়াৰ ভেন দিয়া আছে ইয়াত আৰু ইয়াত আপোনালোকৰ টুইটাৰৰ স্পেচ আৰু ইয়াত আৰু দৰ্জাৰ আৰু পিছপিনে আপোনালোকৰ সেই ফেচ এইটো আপোনালোকৰ টায়াৰ পাঞ্চাৰ কিট দিয়ে বৰ্তমান টাটাৰ চব গাড়ীতে আহে টায়াৰ পাঞ্চাৰ কিট ইয়াত যদি চাবলৈ যাওঁ আপোনালোকৰ টায়াৰ যদি কভাৰ্ড আপোনাৰ সেই হয় মানে আপোনালোকে ৰিপেয়াৰ কৰি ল'ব পাৰে ইয়াত আপোনালোকৰ ফি মানে পাম্পটো যিটো হাৱা আছে হাৱাটো আপোনালোকে ৰিফিল কৰিব পাৰে আৰু ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপুনি মানে টায়াৰটো পাঞ্চাৰটো ৰিপেয়াৰো কৰি ল'ব পাৰে গতিকে এনেকুৱা ধৰণৰ ইয়াত আপোনালোকৰ এইখিনি গোটেই চিষ্টেমখিনি দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ ইলেকট্ৰনিক আপোনালোকৰ ষ্টিয়াৰিং দিয়া আছে আৰু যদি চাবলৈ যাওঁ আপোনালোকৰ টেলিস্ক'পিক দিয়া আছে টিল নাই যদি আপোনালোকৰ ছেফটি ফিচাৰ্ছৰ কথা যদি ক'বলৈ যাব লাগে আপোনালোকৰ ডুৱেল এয়াৰ বেগ এ বি এছ ই বি ডি আপোনালোকৰ অঁ তাৰপিছত ইলেক্ট্ৰনিক ষ্টেবিলিটি প্ৰগ্ৰাম আছে আপোনালোকৰ টিল এডজাষ্টেবুল আপোনালোকৰ মানে চিট আছে তাৰপিছত আপোনালোকৰ ইঞ্জিন ইম'বিলাইজাৰ ছিট বেল্ট আপোনালোকৰ ৰিমা চিট বেল্ট ৰিমাইণ্ডাৰং ড্ৰাইভাৰ এণ্ড ক' ড্ৰাইভাৰ তাৰপিছত ছিট বেল্ট প্ৰিটেনচনৰ ল'ড লিমিটাৰ তাৰপিছত আপোনালোকৰ কৰ্ণাৰিং ষ্টেবিলিটি কণ্ট্ৰল দিয়া আছে আৰু আপোনালোকৰ ইয়াত অৱশ্যে ব্ৰেক ডিছকুৱাইপিং নাই নেক্সনত আপোনালোকৰ ব্ৰেক ডিছকুৱাইপিঙো আহে গতিকে এইখিনি আপোনালোকৰ নৰ্মেল ছেফ্টি ফিচাৰ্ছ আপোনালোকৰ গোটেই সিহঁতে আহিব এতিয়া যদি আমি পিছপিনলৈ যাওঁ অঁ ইয়াত আপোনাৰ চাৰিটা স্পীকাৰ মই ফ'ৰ প্লাছ টু বুলি কৈছিলো ফ'ৰ প্লাছ ফ'ৰ আপোনালোকৰ চাৰিটা স্পীকাৰ চাৰিটা টুইটাৰ ইয়াত আপোনালোকৰ যি মানে এই পাৱাৰ ঈন্দৰ বটন খিনি ইয়াত দিয়া আছে আৰু ইয়াৰ আপোনালোকৰ আপোনালোকৰ অঁ আৰু যদি ইফালে চাবলৈ যাওঁ এইটো চেফটি ভিছাৰ্চতে আহে আপোনালোকৰ চাইড এতিয়া মেইন বাট আহিল আপোনাৰ আণ্ডাৰ থাই চাপোৰ্টৰ কথা যদি ক'বলৈ যাওঁ আণ্ডাৰ থাই চাপৰ্ট হেজ বেগ গাড়ী হিচাপত অলপ কিছু কম আছে ইয়াত তথাপিও বহুতখিনি আপোনালোকৰ আণ্ডাৰ থ্ৰী ছাপৰ্ট ইয়াত পাব আৰু ইয়াৰ বোলে ইয়াত চাৰিজনৰ কাৰণে আপোনালোকৰ একদম কমফৰ্টেবল কিন্তু ইয়াত হাৰ্ম থকাৰ কাৰণে অলপ মাজত অলপ আনকমফৰ্টেবল হ'ব পাৰে ইয়াত আপোনালোকৰ দুটা আপোনালোকৰ এডজাষ্টেবল হেডৰেছ আৰু আপোনালোকৰ দুটা ফিক্স হেডৰেছ দিয়া আছে আপোনালোকৰ পাঁচটা চিট বেল্ট ইয়াত কোনো ধৰণৰ আপোনাৰ হেণ্ড ৰেষ্ট আপোনালোকে নাপায় ফ'ৰ প্লাছ ফ'ৰ ফ'ৰ চেট হেৰিয়াত পাব ইয়াত আপোনালোকৰ ৰিডিং লেম্প দিয়া আছে এতিয়া আহোঁ আমি ইয়াৰ ইঞ্জিনৰ কথা ইঞ্জিন যদি চাবলৈ যাওঁ আপোনালোকৰ ওৱান পইণ্ট টু লিটাৰ থ্ৰী চিলিণ্ডাৰ আপোনালোকৰ পেট্ৰল ইঞ্জিন আহে ইয়াত আপোনালোকৰ ৰেভট্ৰন পেট্ৰল ইঞ্জিন আহে প্ৰায় এইট্টি নাইন পি এছ পাৱাৰ আৰু এশ তেৰ নিউটন মিটাৰ আপোনালোকৰ টৰ্ক প্ৰডিউচ কৰে ইয়াৰ আপোনালোকৰ যদি চাবলৈ যাওঁ এ বি এছ ই বি ডিৰ গোটেই চিষ্টেমখিনি দিয়া আছে এইটো টাৰ্ব চাৰ্জাৰ নহয় টাৰ্ব চাৰ্জাৰ নহয় আপোনালোকৰ ইয়াৰ আপোনালোকৰ যদি চাবলৈ যাওঁ এক চাইডৰ আপোনালোকৰ বেটাৰীৰ এইখিনি দিয়া আছে ইয়াত কুলেন গতিকে ট'টেল আপোনালোকৰ গোটেই এইখিনি আপোনালোকৰ ছিষ্টেমখিনি দিয়া আছে গতিকে এইটো আছিল আজিৰ ভিডিঅ' আৰু যদি ইয়াৰ আমি অনৰোড প্ৰাইজৰ কথা ক'বলৈ যাওঁ অনাইজ ইয়াত কিমান পৰে আপোনালোকে যদি ইয়াক ফাইনেন্সত ল'ব বিচাৰে ফৰ্টিণ্ট ডাউন পে'মেণ্ট দিলেই হ'ল টেন পাৰ্চেণ্ট দিলেই হ'ল টেন পাৰ্চেণ্ট মানে প্ৰায় আপোনালোকৰ এক লাখ টকাৰ ভিতৰত আপোনালোকৰ লৈ যাব পাৰিব গাড়ীখন গতিকে এইটোৱে আছিলে আপোনালোকৰ আজিৰ ত্যাগো এন আৰ জিৰ অৰ্থাৎ এতিয়া আকৌ নৰ্মেল মডেলটো নহয় ক্ৰছ অভাৰ আপোনালোকৰ এতিয়া আকৌ এন আৰ আপোনালোকৰ ডিটেইল ৱৰ্কগ্ৰাউণ্ড ভিডিঅ' গতিকে যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকৰ মানে গাড়ীখন কিনিব পাৰে দাদা থ্ৰু দি কিনিব পাৰে দাদাৰ নম্বৰটো হেমেন বৰ্মন অঁ ফোন নকৰিব প্ৰায় আঠটা বজালৈকে আপোনালোকক ফোন কৰিব পাৰে এনিটাইম আচ্ছা তেওঁ ক'লে এনিটাইম পাৰিব তথাপিও ৰাতি আৰু মানে আপোনালোকৰ শোৱাৰ পাছত ফোন নকৰিব সেইটো আৰু আপোনালোকে জানে আপোনালোকৰ ভোকেল ফৰ লোকেল আপোনালোকৰ ব্ৰেণ্ডিং আৰু যদি চাবলৈ যাওঁ গ্ল'বেল এন কে এপত আপোনাৰ হিচাপত আপোনালোকৰ ফ'ৰ ষ্টাৰ ৰেটেড আপোনালোকৰ গাড়ী হয় ফ'ৰ পইণ্ট ফাইভ ষ্টাৰ অৰ্থাৎ ফাইভ ষ্টাৰ ৰেটেডেই ফাইভ ষ্টাৰ ৰেটেডে যদিও আপোনাৰ ইয়াৰ তাৰমানে কিছুমান হেৰি থাকে মানে ফ'ৰ ষ্টাৰৰ ফাইভ ষ্টাৰৰ মাজত ইয়াৰ আপোনালোকৰ ছেফটি ৰেটিংছ আছে ফ'ৰ ষ্টাৰ হ'লেও তাৰমানে কিছুমান পইণ্টৰ ইফাল সিফাল থাকে যাৰ যিহেতু আপোনালোকৰ পাঁচ আৰু যদি এলট্ৰজ'ৰ কথা ক'বলৈ যাওঁ দুখন আপোনালোকৰ ফাইভ ষ্টাৰ ৰেটেড কিন্তু মানে যি পইণ্ট আছে পইণ্টত কিছু তাৰমানে ডিফাৰেঞ্চ আছে মানে পইণ্টত আপোনালোকৰ পাঁচখন আগত আহি যায় গতিকে এইটোৱে আছিলে আজিৰ ভিডিঅ' ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ থেংক ইউ ছ' মাছ লাভ ইউ হ'ল